hey guys, welcome back to another video. So বন্ধুসকল এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হয় বন্ধুসকল এই ভিডিওটো হেকল ছাত্ৰ-ছাত্ৰীৰ বাবে বিশেষকৈ গুৰুত্বপূৰ্ণ যেকল ছাত্ৰ-ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটি আন্ডাৰত বিএ বিকম বিএচসি কৰি আছে বা এমএমকম এমএচসি কৰি আছে অৰ্থাৎ ইউজি আৰু পিজিৰ যেকল ছাত্ৰ-ছাত্ৰী আছে তো হেকল ছাত্ৰ-ছাত্ৰীৰ বাবে এই ভিডিওটো বিশেষকৈ গুৰুত্বপূৰ্ণ আৰু আপোনালোকে নিশ্চয় অৱগত যে যোৱাকালি মই এটা ভিডিও আপলোড কৰিছিলো আৰু তাতে আপোনালোকক এটা গুড নিউজ দিছিলো যে যেকল ছাত্ৰ-ছাত্ৰী আগন্তুক পৰীক্ষা আছিল ইউজি আৰু পিজিৰ তো হেকল ছাত্ৰ-ছাত্ৰী যেটো এক্সাম हे एग्जाम हमो आपनलकर ऑनलाइन माध्यमत होबो आरो आपनलकर एग्जाम टू ओपन बुक एग्जाम होबो तो बनिमकल हे भिडिओটো আপলোড কৰাৰ পিছৰ পৰাই মানে বহুত ছাত্ৰ-ছাত্ৰীয়ে মোক কোৱেশ্চন কৰি আছিলে বা কমেন্ট কৰি সুধি আছিলে যে দাদা ওপেন বুক এগ্জাম কি হয় আৰু ওপেন বুক এগ্জামটো বহুত কষ্ট হয় নেকি মানে বহুত হাৰ্ড হয় নেকি বা ইজি নেকি তো সেই সম্পৰ্কে বহুত ধৰণৰ কমেন্ট কৰি আছিলে বা কোৱেশ্চন কৰি আছিলে যে দাদা কি ধৰণৰ কেনেকুৱা কি আপুনি এটা ভিডিও বনাই জনাব লাগে তো বন্ধুসকল এই ভিডিওটো আমি আলোচনা কৰিম যে ওপেন বুক এগ্জাম কি হয় বা ওপেন বুক এগ্জামটো ইজি নে হাৰ্ড হয় আৰু লগতে ওপেন বুক এগ্জামৰ ক্ষেত্ৰত কি সুবিধা আছে বা কি অসুবিধা আছে সো সেই সম্পৰ্কে আমি আলোচনা কৰিম আৰু আপোনালোকক অতি সহজ পদ্ধতিৰে বা অতি সহজ ভাষাৰে আপোনালোকক বুজাই দিম যে ওপেন বুক এগ্জাম কি হয় বা আপোনালোকৰ ওপেন বুক এগ্জাম হাৰ্ড নে ইজি বা ওপেন বুক এগ্জামৰ ক্ষেত্ৰত কি সুবিধা আছে বা কি অসুবিধা আছে তো সম্পূৰ্ণ আপোনালোকক অতি সহজে বুজাই দিম আৰু লগতে আপোনালোকক এটো কথা কৈ দিও যে ইয়াৰ পিছত আৰু এটা ভিডিও আহিব সো সেই ভিডিওটোত আপোনালোকে গম পাব যেকল ছাত্ৰ-ছাত্ৰীয়ে এৰিয়াৰ বেচৰ হয় অৰ্থাৎ ব্যাক আছে হেকল ছাত্ৰ-ছাত্ৰী এক্সামটো অনলাইন হ'ব নে অফলাইন হ'ব তো সেই সম্পৰ্কে লজিক্যাল যি এনসাৰ সেই এনসাৰটো আপোনালোকে গম পাব সো ভিডিওটো আহি আছে তো সেই ভিডিওটো আপোনালোকে চাই লব কিন্তু তাৰ আগতে এই ভিডিওটো যদি এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰি দিব আৰু আমাৰ মিষ্টাৰ সকম ইউটিউব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আমাৰ মিষ্টাৰ সকম ইউটিউব চেনেলৰ ফ্যামিলি 30 কে হ'বৰে হল অৰ্থাৎ 30000 সাবস্ক্ৰাইবাৰ হ'বৰে হল সো প্লিজ আপোনালোকে যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব অতি সোনকালে যাতে আমাৰ 30 কে ফ্যামিলি হৈ যায় তো অতি সহজ ভাষাৰে আপোনালোকক বুজাই দি আছো যে ওপেন বুক এগ্জামটো এনেকুৱা ধৰণৰ যে আপোনালোকৰ যি কোৱেশ্চন আহিব সে সেই কোৱেশ্চনসমূহৰ যি এনসাৰ সেই এনসাৰসমূহ আপোনালোকৰ টেক্সট বুক বা আপোনালোকৰ যি নোট আছে বা আপোনালোকৰ যি এগ্জামৰ যি মেটেৰিয়েল আছে সো সেইসমূহ আপোনালোকে ইউজ কৰিব পাৰিব চাই লিখিব পাৰিব একদম সহজ ভাষাৰে কৈছো আপোনালোকে কিতাপ চাই লিখিব পাৰিব অৰ্থাৎ ওপেন বুক এগ্জাম হল এনেকুৱা ধৰণৰ যে আপোনালোকৰ নিজৰ যি কিতাপ আছে বা টেক্সট বুক আছে হেতু আপোনালোকে চাই লিখিব পাৰিব সো এটো হল মেন যি ডেফিনেশন এটো মই আপোনালোকক শৰ্টলি বা এটা সহজ পদ্ধতিৰে বুজাই দিছো যে আপোনালোকৰ যি ওপেন বুক এগ্জাম হেতুত আপোনালোকে চাই লিখিব পাৰিব বা আপোনালোকৰ যি কিতাপ আছে মেন কিতাপ হেতু বা আপোনালোকৰ নোটস আছে বা আপোনালোকৰ যি মডেল আছে হেইসমূহ আপোনালোকে চাই লিখিব পাৰিব সো এটো আপোনালোকক অতি সহজ ভাষাৰে কৈ দিলো যে ওপেন বুক এগ্জামত আপোনালোকে কিতাপ চাই লিখিব পাৰিব আৰু এটা কথা কৈ লও যে এই এগ্জামত অৰ্থাৎ ওপেন বুক এগ্জামত আপোনালোকৰ মেমৰি এটা টেষ্ট নকৰে যে আপুনি ইমানখিনি মুখস্থ কৰিছে বা আপুনি ইমান কিতাপ পঢ়িছে হেতু নহয় ইয়াত আপোনালোকৰ কিমানখিনি সক্ষমতা আছে বা কিমানখিনি এবিলিটি আছে যে এইটো এনসাৰ আপোনালোকে বহলাই লিখিব পাৰিলে বা এইটো এনসাৰ এনেকে দিলে সো হেতু এটা টেষ্ট কৰা হয় এটা আপোনালোকৰ মেমৰি টেষ্ট যে আপোনালোকে মুখস্থ বিদ্যা ইমান আছে বা কিতাপ চাই ইমান লিখিলে হেতু এটা টেষ্ট নকৰে সো এতিয়া কথা হল যে ওপেন বুক এগ্জামটো বহুত হাৰ্ড হয় নেকি বা বহুত কষ্ট হয় নেকি বা ইজি হয় নেকি সো এই সম্পৰ্ক মানে বহুত ধৰণৰ কমেন্ট কৰি আছিল সো প্ৰথম কথা বনিমাইকল ওপেন বুক এগ্জাম যেহেতু আপোনালোকক কিতাপ চাই লিখিব দিছে সো এটো ইমান এটা সহজ নহব এটোতে আপোনালোকে গম পাব লাগে যে যেহেতু আমাক কিতাপ চাই লিখিব দিছে সো ইমান এটা সহজ নহয় আৰু আপোনালোকক হয়তো বহুত ধৰণৰ কিবা কিবি কৈ আছে যে নাই বহুত কষ্ট হয় হেতুও নহয় মানে আপোনালোকৰ ইমান সহজ নহয় বা ইমান কষ্টও নহয় এটা মিডল পইণ্টত বুলি ক'ব পাৰো বাট আপোনালোকে ইমান ইজি বুলিও নলব যে এতিয়া যেহেতু আমাৰ ওপেন বুক হয় সো আমি এতিয়া পঢ়া-শুনা বাদ দিম সো হেতু নকৰিব মই জাস্ট আপোনালোকক এটা উদাহৰণ দি বুজাই দিছো যে ওপেন বুক এগ্জামটোত আপোনালোকে যি কোৱেশ্চনসমূহ আহিব সেই কোৱেশ্চনসমূহ আপোনালোকৰ এনেকুৱা ধৰণৰ আহিব মানে এ আৰু বিৰ মাজত সম্পৰ্কটো কি মানে অকল এৰ বিষয়ে আপোনালোকে ক'ব নিদিয়ে বা এৰ বিষয়ে আপোনালোকে লিখিব নিদিয়ে এৰ লগত বি সম্পৰ্কটো কি হেতু আপোনালোকক এক্সপ্লেইন কৰিব লাগিব সো এটো এটা সহজ মই উদাহৰণ দিলো আৰু এটা উদাহৰণ দি আছো সাপোজ আপোনালোকৰ গাঁওখন কোট সো আপোনালোকে নিশ্চয় গম পায় গাঁওখন কোট কিন্তু তাতে কোৱেশ্চনত আৰু এটা কোৱেশ্চন সুধিব যে আপোনালোকৰ গাঁওখনৰ গাঁওবুঢ়া বা মুৰব্বীজন কোন হয় বা আপোনালোকৰ গাঁওখনৰ মৌজা কি বা আপোনালোকৰ পঞ্চায়তৰ নাম কি সো এনেকুৱা ধৰণৰ জাস্ট মই এটা উদাহৰণ দিছো যে অকল আপোনালোকৰ গাঁওখনৰ নাম নুহুদে সেই কোৱেশ্চনটোত আপোনালোকৰ গাঁওখনৰ মানে সম্পূৰ্ণ ডাটাখিনি তাতে খুজিব
তো এনেকুৱা ধৰণৰ মানে কুৱেশ্যনসমূহ আপোনালোকৰ অলপ হাৰ্ডলি হ'ব মানে আপোনালোকৰ যি কুৱেশ্যন আহিব সেই কুৱেশ্যনটো আপোনালোকে ডাইৰেক্ট যে টেক্সট বুকত যে এনসাৰ পাব সেইটো নহয় অলপ মানে উল্টা পুল্টা অলপ লগাই দিব সো সেইসমূহ আপোনালোকে যদি অলপ টেলেন্ট হয় বা আপোনালোকে যদি কি টেক্সট বুকটো অলপ পঢ়িছে সো অলপ ষ্টাডি থাকিব লাগিব সো তেনেকুৱা ক্ষেত্ৰত যদি আপোনালোকে এক্সাম দিব বহে মানে অলপ ষ্টাডি কৰি সো আপোনালোকৰ বাবে বহুত ইজি হ'ব কোনো ধৰণৰ টেনচন লোৱাৰ দৰকাৰ নাই মই জানো আপোনালোকে সহজে পাৰিব সো ইমান এটা টেনচন লৈ লাভ নাই আপোনালোকে অলপ ষ্টাডিত অলপ ধ্যান দিয়ক বা অলপ টেক্সট বুক চাই ল'ব ইমানো মই আপোনালোকক কোৱা নাই যে বহুত হাৰ্ডলি ষ্টাডি কৰক যে এনেকুৱা হেতু নহয় জাস্ট আপোনালোকে জানিব লাগে যে লেসনটোত কি কথা উল্লেখ আছে সো লেসনটো আপোনালোকে যদি অলপ ভালদৰে চাই ইমান এটা মুখস্থ কৰাৰ দৰকাৰ নাই বা ইমান এটা হেৰি কৰাৰ দৰকাৰ নাই জাস্ট আপোনালোকে লেসনটো ক্লিয়াৰ কৰিব লাগে যে লেসনটোত কি বস্তু আছে বা কি বস্তু ইয়াতে উল্লেখ আছিল সো সেই সম্পৰ্কে যদি আপোনালোকে গম পায় লেসনটোৰ বিষয়ে সো আপোনালোকৰ বাবে ইজি হ'ব কোনো ধৰণৰ প্ৰবলেম নহয় তো নিশ্চয় আপোনালোকে বুজি পালে যে কোৱেশ্চনসমূহ আপোনালোকৰ হাৰ্ড হ'ব না ইজি হ'ব সো ইমান এটা হাৰ্ড নহয় বা ইমান এটা ইজিও নহয় মানে কোৱেশ্চনটো আপোনালোকৰ উল্টা পুল্টাকে অলপ ফুদিব তো বন্ধুসকল এতিয়া আহিলো যে আমাৰ ওপেন বুক এক্সামৰ ক্ষেত্ৰত কি সুবিধা আছে বা কি অসুবিধা আছে সো প্ৰথমে আপোনালোকক কৈ দিছো যে ওপেন বুকৰ যি সুবিধা হেইসমূহ আপোনালোকৰ কি থাকিব কিন্তু তাৰ আগতে আপোনালোকক আৰু এটা কথা কৈ লও যে ওপেন বুক এক্সামটো আপোনালোকৰ দুই ধৰণৰ হয় এটা হল আপোনালোকৰ এটা লিমিট টাইম থাকে মানে আপোনালোকৰ এক্সামটো সাপোজ অনলাইনতে হল যে অনলাইনত আপোনালোকৰ 2 ঘণ্টা সময় দিলে সো এই 2 ঘণ্টা সময়ৰ ভিতৰত আপোনালোকৰ এক্সামসমূহ ক্লিয়াৰ কৰিব লাগিব তাতে আপোনালোকে চাই লিখক বা মোক থাকিব সো এইটো হল আপোনালোকৰ প্ৰথম কথা যে এটা লিমিট থাকিব এটা টাইম থাকিব ওপেন বুক এক্সামৰ প্ৰথম যেটো মেথড হেতুত আৰু ওপেন বুক এক্সামৰ দ্বিতীয় মেথডটো হল এনেকুৱা ধৰণৰ যে আপোনালোকৰ এটা পিৰিয়ড দিব এটা সময় দিব কিন্তু সেই সময়টো আপোনালোকৰ লিমিট নাথাকে মানে এটা পিৰিয়ড থাকিব সাপোজ কালি 2টা বজাত আপোনালোকে এই কোৱেশ্চনসমূহ লিখি আপলোড কৰিব লাগিব ইয়াতে আপোনালোকক কোৱেশ্চন কোনটো ডাউনলোড কৰিব দিলে আজি সো এনেকুৱা এটা পিৰিয়ড থাকিব বা এটা পিৰিয়ড এটা সময় থাকে যে এইটো সময়ৰ ভিতৰত আপোনালোকক মানে দিব লাগিব হেতু এটা টাইম লিমিট নহয় এটা পিৰিয়ড হয় যেটো আপোনালোকৰ টাইম লিমিট হেতু হল আপোনালোকৰ 1 ঘণ্টা 2 ঘণ্টা এটা ঘণ্টা কিন্তু আপোনালোকৰ যেটো দ্বিতীয় মেথড হেতু এটা পিৰিয়ড মানে এটা এদিন হ'ব পাৰে বা দুদিন হ'ব পাৰে এটা 3 দিন হ'ব পাৰে সো হেতু বেলেগ কথা সো তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ এক্সামসমূহ হ'ব পাৰে বাট হেতুটো আপোনালোকৰ এতিয়ালৈকে ডিসাইড হোৱা নাই কোনটো মাধ্যমত আপোনালোকৰ এক্সাম হ'ব যেতিয়া আপোনালোকৰ SOP আহিব ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ তেতিয়া আপোনালোকে গম পাব কেনেকুৱা ধৰণৰ এক্সামটো হ'ব কোনটো মেথডত আপোনালোকৰ এক্সামটো হ'ব কিন্তু ওপেন বুক এক্সাম দুটা মেথডত হয় সো নিশ্চয় আপোনালোকে গম পালে সো এতিয়া আমি কথা পাতিম যে আপোনালোকৰ ওপেন বুক এক্সামৰ যেটো সুবিধা সেই সুবিধাসমূহ কি সো প্ৰথম কথা আপোনালোকৰ সুবিধা এটাই যে আপোনালোকে কিতাপ চাই লিখিব পাৰিব তাৰ পিছত আহিলে দ্বিতীয় পইণ্ট বা দ্বিতীয় যি সুবিধা হেতু আপোনালোকক কৈ আছো যে ওপেন বুক এক্সামত আপোনালোকৰ এনেকুৱা ধৰণৰ সুবিধা যে সাপোজ আপোনালোকৰ এক্সাম লিখাৰ ক্ষেত্ৰত কিবা এটা মিস্টেক কৰিলে বা কিবা এটা ভুল হৈ গল হেতু আপোনালোকে কিতাপ চাই আকৌ আপোনালোকে শুধৰণি কৰিব পাৰে বা এটা শুদ্ধ এনসাৰ দিব পাৰিব সো তাৰ পিছত আৰু এটা সুবিধা হল যে আপোনালোকৰ যি এক্সাম সেই এক্সামটো আপোনালোকৰ যেটো ঘৰত দিব সো ঘৰত দিয়াৰ ক্ষেত্ৰত আপোনালোকে নিজেও লিখিব পাৰে বা আপোনালোকৰ বন্ধুৰ পৰা বা আপোনালোকৰ ফ্ৰেণ্ডৰ পৰা বা ফ্যামিলিৰ পৰা আপোনালোকে কোনোবাই লিখি দিব পাৰিব বা আপোনালোকে এজনে লিখিলে বা আৰু এজনে মানে কোৱেশ্চনসমূহ বা এনসাৰসমূহ আপোনালোকক উলাই দিলে যে অমুক এনসাৰটো এইটো পেজত আছে অমুক তুমুক সো এনেকুৱা ধৰণৰ সুবিধা বহুত আছে হেতু আপোনালোকে নিশ্চয় এনো গম পাব সো তাৰ পিছত আহিলে অসুবিধা সো অসুবিধাৰ ক্ষেত্ৰত আপোনালোকক হয়তো এনেকুৱা হ'ব পাৰে যে আপোনালোকৰ যিসমূহ এক্সামৰ কোৱেশ্চন হ'ব সেই কোৱেশ্চনসমূহ আপোনালোকে মানে উল্টা পুল্টা মানে এজনৰ লগত আনজনৰ নিমিলিব পাৰে আৰু মই যিমান দূৰ গম পাও যে আপোনালোকৰ এক্সামৰ যি কোৱেশ্চন থাকিব সেই কোৱেশ্চনসমূহ এজনৰ লগত আনজনৰ নিমিলে বাট হেতু আপোনালোকক শিওৰ মই ক'ব নোৱাৰো যেটো এতিয়ালৈকে মই ওপেন বুক এক্সাম দিয়া নাই অনলাইন মাধ্যমতে দিছিলো হেতুত আপোনালোকৰ সেমে আছিল যেটো অনলাইন ব্লেন্ডেড মোড আছিল হেতুত আপোনালোকৰ সেম কোৱেশ্চনে আহে বাট এটো কিন্তু এটা পইণ্ট যে আপোনালোকৰ যি কোৱেশ্চনসমূহ সেই কোৱেশ্চনসমূহ বেলেগৰ লগত নিমিলে বা আপোনালোকে বেলেগৰ লগত শেয়াৰ কৰিব নোৱাৰে সো তাৰ পিছত আৰু এটা অসুবিধা হল যে ইয়াতে আপোনালোকৰ যেটো মাইন্ডৰ পৰা যি ভাবি চিন্তি হেতু আপোনালোকে কিন্তু নিলিখিব মই যিমান দূৰ গম পাও আপোনালোকে কিতাপে বেছি চাব সো এটো মানে এটা অসুবিধা আৰু তাৰ লগতে যে যেহেতু ওপেন বুক এক্সামত কিতাপ চাই লিখিব সো ছাত্ৰ ছাত্ৰীয়ে ষ্টাডি কৰা বন্ধ কৰিব সো ইমান এটা গুৰুত্ব নিদিয়ে ছাত্ৰ ছাত্ৰীসকলে যে আমি ষ্টাডি কৰিব লাগিব অমুক তুমুক সো হেতু এটা ডিমেৰিট হয় সো এনেকুৱা ধৰণৰ বহুত কিবা আছে পইণ্ট সো হেসমূহ আপোনালোকে এনেও নিজে গম পায় যেটো আপোনালোকে মেচুৰিটি হয় এনে আপোনালোকে গ্ৰেজুৱেচন কৰি থকা নাই তো এইকেইটা আপোনালোকৰ সুবিধা অসুবিধা আৰু যি আপোনালোকক কোৱেশ্চন আছিল বা কমেন্ট আছিল হেসমূহ আপোনালোকে নিশ্চয় গম পালে যে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব হাৰ্ড আহিব না ইজি আহিব বা কি অসুবিধা সুবিধা বা ওপেন বুক এক্সাম কি হয়
তো সম্পূৰ্ণ আপোনালোকক অতি সহজ ভাষাৰে বুজাই দিলো সো আশা কৰো আপোনালোকে গম পালে বা বুজি পালে যদি আপোনালোকে এতিয়াও কিবা ডাউট আছে কমেন্ট কৰিব পাৰে বা আপোনালোকে মোৰ WhatsApp গ্ৰুপৰ লিংক আছে তো WhatsApp গ্ৰুপত জয়েন কৰি আপোনালোকে কোৱেশ্চন সমূহ সুধিব পাৰিব আৰু লগতে আৰু এটা কথা কৈ দিও যে যিসকল ছাত্ৰ ছাত্ৰী এৰিৰ বেচৰ সো সেইসকল ছাত্ৰ ছাত্ৰী এক্সামটো অনলাইন হ'ব নে অফলাইন হ'ব সেই বিষয়ে মই ভিডিও এটা বনাইছো সো হেতু আপোনালোকে অলপ পিছত গম পাব বা অলপ পিছত মই পাবলিশ কৰি দিম সো হেমু আপোনালোকে চাই লব সো এই আছিল ভিডিওটো সো বন্ধুসকল আজিলৈকে মানে বাই জয় অসম।